কাজিৰ ভৱিষ্যতে বিদেশ ভ্ৰমণ ভাল। এইটো এটা এডভেঞ্চাৰ ট্ৰিপ মাৰিলোঁ, এইটো বৰ দীঘলীয়া, 12 দিন অলমষ্ট গাড়ীতে থকাৰ নিচিনা হ'ল। আৰু গোটেই ভিডিঅ'বিলাক মই কৰি লৈ আছোঁ, মই ৰিলিজ কৰা নাই, ভালকৈ এডিট কৰি ৰিলিজ কৰিম মানুহৰ আগলৈ। ক'ত ক'ত গ'লোঁ আমি, অদ্ভুত অদ্ভুত জেগা কিছুমানত গৈছোঁ, চ' মানে চাই ভাল পাব। আৰু মই নেদেখা জেগা কিছুমান দেখিলোঁ। এনেই আমেৰিকা বুলি ক'লে মানুহবোৰে অকল চিটিবিলাক চাই, চিটিত যায়, আমি চিটিত ঘূৰা নাই তেনেকৈ। আমি ভিতৰুৱা অঞ্চলত গৈছোঁ, যিবিলাক আমি ইংলিছ চিনেমাত দেখোঁ সাধাৰণতে, সেইবিলাক জেগাত চাইছোঁ। হাবিয়ে জংঘলে আছোঁ, 4 দিনমান আমি কেম্পিং কৰিছোঁ, 2-3 দিন গান নোধোৱাকৈ থাকিবলগীয়া হৈছে গাড়ীতে আৰু টেণ্ট চেণ্ট লৈ। চ' এইটো এটা বেলেগ ধৰণৰ এডভেঞ্চাৰ, বেলেগ ধৰণৰ অভিজ্ঞতা, ভৱিষ্যতে আকৌ যাম এনেকৈ। আৰু বাছ আস্থানত ৰিলিজ কৰা এটা কানেকশ্যন আছে, চিনেমাখন চালে গম পাব, মই কৈ নিদিওঁ বাৰু এতিয়া চিনেমাখনত। আমি কানেকশ্যন আছে, চ' এটা ব্যতিক্ৰম প্ৰয়াস। আৰু 2 নম্বৰ মই ইয়াত সোমাইছোঁ, ভাল লাগিছে। শুভকামনা থাকিল, লাহে লাহে যিখিনি কাম আছে চিনেমাখনৰ ৰিলিজৰ আগতে সেইখিনি ভালকৈ সফল হৈ উঠক, সেইটোৱে কামনা কৰিছোঁ। আৰু আমি চিনেমাখন আগুৱাই লৈ যাম অক্টোবৰলৈ ৰিলিজৰ কাৰণে। মোৰ আছে, মোৰ এক্সেপ্টেম্বৰত এখন ষ্টাৰ্ট হ'ব চিকাৰ বুলি। চলি আছে কাৰণে ভাল লাগিছে দেখি, আৰু চলি থাক, ভাল ভাল চিনেমা। আৰু এতিয়া যথেষ্ট খৰচ কৰি কৰা হৈছে চবে চিনেমা, কম্প্ৰমাইজ নকৰাকৈ। চ' মানুহৰ সেই মৰমটো লাগিব, সহযোগিতা লাগিব, সেইটো মিছন চাইনাৰ এটা ৱেভ এটা, সেইটো আমি কেৰি কৰি লৈ যাম। আৰু মানুহেও আমাক সহায় কৰক, আমি আশাবাদী, আমি আৰু ডাঙৰ ডাঙৰ চিনেমা বনাম। মই ইস্তানবুলত চাইছিলোঁ, ইস্তানবুল আৰু কৰ্ণাটকাত অলপ চালোঁ, 2 এটা জেগা। চ' কিছুমান জেগা পচন্দ হৈছে, ভাল লাগিছে। আৰু খুব সময়টো কম হ'ল, খালি 3 দিনৰ ভিতৰত মই নোৱাৰিলোঁ গোটেইখিনি মেকআপ কৰিব, আকৌ যাব লাগিব চাগে চিনেমাৰ আগে আগে আৰু 2-3 দিনৰ কাৰণে ভাবিছোঁ।